হেল্ল' ষ্টুডেণ্টছ লৈ আহিছোঁ এইচ এছ ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰৰ কাৰণে এটা ম'ষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' আৰু এই ভিডিঅ'ত আমি ডিছকাছ কৰিব গৈ আছোঁ একাডেমিক কেলেণ্ডাৰৰ বিষয়ে আৰু একাডেমিক কেলেণ্ডাৰ নতুনকৈ পাব্লিছ হৈছে তোমালোকৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ কাৰণে তোমাকে দেখিছা স্ক্ৰীণত অলৰেডি ত' আমি প্ৰথমতে ডিছকাছ কৰিম যে একাডেমিক কেলেণ্ডাৰটো হয় কি মানে আমাৰ ই কিদৰে উপকৃত কৰিব তেন্তে অহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ত' একাডেমিক কেলেণ্ডাৰ হৈছে এখন কেলেণ্ডাৰ যোনখন আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ তৰফৰ পৰা প্ৰস্তুত কৰা হয় আৰু এইখন প্ৰস্তুত কৰা মেইন ৰিজনটো হৈছে যে অসমৰ প্ৰত্যেকখন স্কুল বা কলেজত যাতে ছেম ক'ৰ্চ ছেম চেপ্টাৰ চলি থাকে মানে কি হ'ব মান্থলি ৱাইজ সকলোকে ডাইৰেকশ্যন দিয়া হ'ব যে এইটো মান্থত এইখিনিখিনি পঢ়োৱা হ'ব আৰু কেতিয়া কেতিয়া বন্ধ আছে কেতিয়া কি চেপ্তাৰ শেষ কৰিব লাগিব কেতিয়া পৰীক্ষা হ'ব গোটেইখিনি ডাইৰেকশ্যন ইয়াত দিয়া হৈ আছে তোমালোকে দেখা পাইছা স্ক্ৰীণত যে প্ৰত্যেক দিনে কি কি হ'ব দেখিছা ক্লাছ ৱাইজ ইয়াত ভগোৱা হৈ আছে যে প্ৰত্যেক মাহতে কি কৰি আছে কিমানটা ক্লাছ কৰা হ'ব কিমান দিন ৱৰ্কিং ডেজ থাকিব কিমান দিন বন্ধ থাকিব গোটেইখিনি ইয়াত দিয়া হৈ আছে এতিয়া এক্সাম্পল হিচাপে যদি আমি লওঁ এইখন দেখিছা তোমালোকে এইখন এপ্ৰিলৰ হয় আমি এতিয়া কাৰেণ্ট আমাৰ জুন মাহখনো চাম বা জুলাই মাহখনো চাম আমি ত' তোমালোক তোমালোকে যদি চোৱা এপ্ৰিলত যেতিয়া ষ্টাৰ্ট হৈছিলে তো ষ্টাৰ্টিঙৰ পৰা কিন্তু একাডেমিক কেলেণ্ডাৰ মতেই চব স্কুল বা কলেজত পঢ়োৱা হৈ আছে বিশেষকৈ চৰকাৰী স্কুলসমূহত তো তাত কি হৈছিলে যে এই একাডেমিক কেলেণ্ডাৰত চোৱা তোমালোকে ক্লাছ টুৱেলভ দিয়া হৈ আছে ৰাইট চাইডে ত' ইয়াত ক্লাছ টুৱেলভৰ হওক তেতিয়াতো ক্লাছ ইলেভেন ষ্টাৰ্ট হোৱা নাছিল এপ্ৰিলত ক্লাছ টুৱেলভৰ ক্লাছ চলি আছিলে তো ইয়াত মান মান্থলি ডিষ্ট্ৰিবিউচন অফ লেচনছ ক্লাছ ইলেভেন ত' ইয়াত কি কি পঢ়োৱা হ'ব আছামিজত কি পঢ়োৱা হ'ব পাছত এম আই এল বেংগলীত কি পঢ়োৱা হ'ব হিন্দীত কি পঢ়োৱা হ'ব গোটেইখিনি ইয়াত ৰিলিড কৰা হৈ আছে ত' অকল এইখিনিয়ে নহয় এম আই এল বুলিয়েই নহয় বাকী চব চাপ্টাৰ ইয়াত কিন্তু দিয়া হৈ আছে যে এইটো মান্থত কি কি পঢ়োৱা হ'ব স্কুল বা কলেজত ত' এপ্ৰিলৰ দৰে ইয়াত মে'টো আছে মে'টো তেনেকৈ শ্বেডুল কৰা হৈছে কিন্তু মে'ত এটা প্ৰব্লেম কি হৈছে যে ইয়াত দৰ্পণ প'ৰ্টেলৰ যোনটো এডমিশ্যন প্ৰচেছ ইয়াত অলৰেডি ন'টিফিকেশ্যন দিয়া হৈ আছিলে দৰ্পণ প'ৰ্টেলৰ তো তেওঁলোকে হয়তো আশা কৰিছিল যে মেটে এক্সামৰ ৰিজাল্টটো দিব গতিকে দৰ্পণৰ জৰিয়তে এইচ এছ ফাৰ্ষ্ট ইয়েৰ এডমিশ্যন হ'ব যি কি নহওক যিহেতু দেৰি হ'ল গতিকে জুনতো তোমালোকে চোৱা যদি বৰ্তমান চলি থকা মাহটো যদি চোৱা তো এনেকৈ ইয়াত দিয়া হৈ আছে ক্লাছবিলাক কিদৰে হ'ব নহ'ব গোটেই ডিটেইলছত দিয়া হৈ আছে ত' ইয়াত নাম্বাৰ অফ ৱৰ্কিং ডেজ হা গতিকে আজি ডেটটো আছে ইয়াত তোমাৰ দেখা পাইছে টুৱেণ্টি নাইন আজি বন্ধ যে এইখনো মানে দিয়া হৈ আছে কেতিয়াকেইটা বন্ধ আৰু এইখিনি চোৱা হা ক্লাছ ইলেভেন আৰু ক্লাছ টুৱেলভৰ গোটেইখিনি কি কি চাপ্টাৰ পঢ়োৱা হ'ব এপ্ৰিল জুন মাহত কি কি পইচা চাপ্টাৰ পঢ়োৱাব লাগিছিল ত' গোটেইখিনি ইয়াত ডিটেইলছত দিয়া হৈ আছে ত' আমি যদি জুলাই মাহতো চাওঁ ত' জুলাই মাহত ইয়াত ছামাৰ ভেকেচনৰ কথা লিখা হৈ আছে ত' ইয়াত ছামাৰ ভেকেচনৰ কথা যে দেখিছা তাত তলতে এটা বস্তু লিখা হৈ আছে যে বৰাক ভেলীত কি হ'ব পাঁচদিনৰ কাৰণে মানে গৰম বন্ধ কমাই দিয়া হ'ব যাৰ বাবে তলত দেখিছা তোমালোকে মান্থলি ডিষ্ট্ৰিবিউচন ক্লাছেছ ক্লাছ ইলেভেন আৰু টুৱেল্ভৰ কাৰণে ফ'ৰ বৰাক ভেলী ইনষ্টিটিউট ত' বৰাক ভেলী ইনষ্টিটিউচনৰ কাৰণে এই পাঁচদিনৰ কিছুমান মানে ৰুটিন দিছে যে পাঁচদিনৰ কি কি পঢ়াব তেওঁলোকে নেক্সট চামাৰ যদি আগষ্টত চাও ত' আগষ্টৰো তেনেকৈ দিয়া হৈ আছে ত' তোমালোকে মানে কমপ্লিট এটা মানে হেৰি হয় তোমালোকৰ লাইক ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰত আমি কি কি পঢ়িব লাগিব নালাগিব মানে গোটেইখিনি তোমালোকে আগতীয়াকৈ গম পা গম পাব পাৰিবা যে নেক্সট মান্থত আমাৰ কি কি পঢ়োৱা হ'ব নেক্সট মান্থত একজাম আছে নেকি ত' তেনেধৰণৰ গোটেইখিনি শ্বেডিউল ইয়াত তোমালোকে পাই যাবা গোটেই কেলেণ্ডাৰখন তোমালোকৰ কাৰণে এইচ এছ ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰৰ কাৰণে ম'ষ্ট ইম্পৰ্টেণ্ট কেলেণ্ডাৰ তো তোমালোকে এবাৰ ডাউনলোড কৰি মই দি দিম ডেছক্ৰিপশ্যনত ইয়াৰ ডাউনলোডিং লিংকটো দি দিম তাত চাই পেলাই তোমালোকে মানে ডাউনলোড কৰি তোমালোকে তোমালোকে নিজে চাই ল'ব পাৰিবা যে কি কি আছে অহা সময়সমূহত আমাৰ লগত মানে কি কি হ'বলৈ গৈ আছে বা কি কি পঢ়োৱা হ'বলৈ গৈ আছে গোটেইখিনি আমি গম পাই যাম তো এইখিনি আছিল আজিৰ ভিতৰত ক'বলগীয়া আজিৰ ভিতৰত তেনেকৈ কৰিলোঁ কি পোৱা যায়